বহুত ধন্যবাদ দেই চাহৰ বাবে, বহুত একদম মই ভাল পোৱা বস্তু দিছাই। বাইদেউ আহক, তাত ৰৈ দিয়া, এইখিনি ফটো এখন তাৰ সন্মুখত ৰৈ দিয়া। অ মাজনী, তোমালোক আহাচোন। নামটো কি বগলী নে কি বুলি ভাবিলে? অ পকিলি, আৰু ইমান ফাষ্ট নে? অ পকিলি, আৰু এই মাজনীৰ নাম কি বুলি ভাবিলে? টুটু, টুটু টুটু চুম পকিলি। ৰবা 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 দেই, এইবাৰ দিম। তোমাৰ নাম কি? টুটু চুম আৰু পখিলি, এতিয়া কি টুটু চুম পখিলি? কি টুটু চুম পখিলি বুলি পাতিব লাগিব? এতিয়া উল্টাকে মাতি চাওঁ, টুটু চুম পখিলি, পখিলি চুম টুটু। এইটো কৰিলে দেখোন জিভাই একদম হেৰি হৈ যাব, টাং টুইষ্টাৰ হৈ যাব। টুটু চুম পখিলি শুদ্ধ হৈছে নাই? টুটু চুম পখিলি, টুটু চুম পখিলি, আকৌ পখিলি চুম টুটু, পখিলি চুম টুটু। আহক বৌ, আহক আহক সন্মুখত। টুটুচুম পখিলীৰ লগত আপুনি আপুনি যাওক, আপুনি ফেমাছ হৈ যাওক, আপুনিও ফেমাছ হৈ যাওক। টুটুচুম নামাৰে, ফট নামাৰে ন, ধুনীয়া ধুনীয়া। বিহুৰ শুভেচ্ছা থাকিল দেই, গোটেই বছৰ বিহুৰ শুভেচ্ছা দি থাকিম দেই। ন এইটো অসমীয়া নতুন বছৰ সোমাইছে, বহাগ যোৱাগৈ নাই নহয়, আজি 17 দিনমান হ'ল চাগে। কৈ আহক ফটো এখন তোলো, টুটুচুম পখিলীৰ ওচৰত হওক, আপুনি পখিলীৰ ওচৰত আছে, টুটুচুম পখিলী। ভাল লাগিছেনে আপোনালোকৰ আজি আহিছোঁ আপোনালোকৰ? হয়, কাইলৈ কিবা এটা খুৱাব কিন্তু দেই, কাইলৈ কিবা এটা খুৱাব, নহ'লে ভোকত মৰিম মই দেই। বহুত ধন্যবাদ, বহুত ধন্যবাদ, বহুত ধন্যবাদ, থেংক ইউ টুটুচুম পখিলী আৰু গগৰীয়েও, থেংক ইউ। কয়